সোণোৱালৰ সাক্ষাৎ বৰপেটাৰ সাংসদ সিৰাজউদ্দিন আজমলৰ লগতে কংগ্ৰেছ এ আই ডি এফসহ অগপৰ সাত বিধায়কৰ অভয়পুৰী দলাফাল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দাবী। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীক স্মাৰক পত্ৰ প্ৰদান সাংসদ বিধায়কৰ। পথ নিৰ্মাণ হলে উপকৃত হ'ব 462খন ৰাজহ গাঁৱৰ লোক। বৰপেটা, বঙাইগাঁও, নলবাৰী অধীনস্থ এইকেইখন গাঁও আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ দ্বাৰা নিয়ন্ত্ৰিত হ'ব 3খন জিলাৰ বান পৰিস্থিতি। বিষয়টো সন্দৰ্ভত কেন্দ্ৰীয় গড়কাপ্তানী মন্ত্ৰীক অৱগত কৰাৰ আশ্বাস মুখ্যমন্ত্ৰীগৰাকীয়ে। এন আৰ চি প্ৰসংগতো মুখ্যমন্ত্ৰীয়ে আলোচনা সাংসদ বিধায়কৰ দলটোৰ। এন আৰ চিক লৈ ক্ষতিগ্ৰস্ত হোৱাৰ কাৰণ নাই বুলিও জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। চিএমক আমি আমাৰ অল পাৰ্টি কংগ্ৰেছ এ জে পি গোটেই এম এল এ আৰু আমি এম পি হৈ আমাৰ মালু চাব আছিলে আৰু চেয়াৰমান চাব গোটেই এজন এম এল এ আৰু মই আমি মেমৰেণ্ডম দিছোঁ। এটা এই নেশ্যনেল হাইৱে আমাৰ অভয়পুৰী টু দলাহাট থ্ৰু জনিয়া আমাৰ বাগবৰ আৰু চেংগা থ্ৰু চৰ এৰিয়াজ 80 কিলোমিটাৰমান আমি প্ৰপ'জ কৰিছোঁ আৰু এই হাইৱে 462 ৰেভেনিউ ভিলেজেছ বেনিফিট হ'ব আৰু 80 কিলোমিটাৰ এই হাইৱে হ'লে অলমষ্ট 40 কিলোমিটাৰ ডিষ্টেঞ্চ কমি যাব। আপুনি অলমষ্ট মোৰ দেন 10 লাখ মানুহ উপকৃত হ'ব। এই মেম্বৰেণ্ডমটো আমি দিছোঁ আৰু ইনশ্বাল্লাহ এই ইয়াৰ পিছত এতিয়া চি এমৰ লগত কথা পাতি আমি এই ফাইলটো লৈ যাম গডকৰী চাবৰ ওচৰত। ইনশ্বাল্লাহ মই ভাবোঁ এই কামটো হ'লে গোটেই লোৱাৰ আছাম বেনিফিট পাব। এন আৰ চি চি এম চাহে আশ্বাসন দিছে বোলে এন আৰ চি আপুনি এই ভয় খাব নালাগে আৰু এন আৰ চি যদি মানুহৰ নাম বাদ পৰি যায় তাৰ বাবে আমি চান্স দিম আৰু এই ষ্ট্ৰীট পিছ ৰখাৰ জিম্মেদাৰীটো মোৰ। আপুনি আপুনি মানুহ কৈ দিয়ক আপুনি ডিষ্টাৰ্ব হ'ব নালাগে। মানুহ কিছুমান মানুহৰ নাম বাদ পৰিব পাৰে বাই মিষ্টেক একচুৱেল আৰু বনাফাইড জেনুইন চিটিজেনছ অফ আছাম উইল নট বি হেৰেষ্ট। এই আশ্বাসনটো মই পাইছোঁ, প্ৰমিছ পাইছোঁ। মই বিলিভ কৰোঁ চি এম চাহৰ ইণ্টেনশ্যনটো ভাল।